এক বছৰ গেৰাণ্টি সহকাৰে কেছ অন ডেলিভাৰী। এইটো হৈছে 300 কেপাচিটি। এইটো ট্ৰে যাব ইয়াতে চব দিয়া যায়, হিউমিডিটি ফগাৰ চগাৰ টাইম অট'মেটিক, ফুল্লি ট্ৰে অট'মেটিক হ'ব। এইটো 300 কেপাচিটি মেনুৱেল। এইটো 2000 টকা থাৰ্মকল বক্সত। এইটো 200 কেপাচিটি মেনুৱেল। এইটো ট্ৰে হয়। এইটো 200 কেপাচিটি অট'মেটিক। এইটো ট্ৰে হয়। এইটো ট্ৰে এইটো 500 কেপাচিটি ৰেডি হৈ আছে। এইটো 100 কেপাচিটি ৰেডি হৈ আছে। এইটো আছে আপোনাৰ 500 কেপাচিটি। চ' এক বছৰ গেৰাণ্টি সহকাৰে অল নৰ্থ ইষ্ট কেছ অন ডেলিভাৰী দিয়া যায়। ইনকিউবেটাৰ মেচিন কাম চলি আছে, কাম আমাৰ ইয়াত হৈয়ে আছে আৰু এইবিলাক বস্তু দি বনোৱা যায়। এক বছৰ গেৰাণ্টি সহকাৰে আমি অল নৰ্থ ইষ্ট মেচিন বিক্ৰী কৰি আছোঁ। যদি কাৰোবাক লাগে নিশ্চয় যোগাযোগ কৰিব, আৰু যদি কোনোবাই আহিব বিচাৰে আমাৰ ইয়াত এইটো এড্ৰেছ আছে, নিশ্চয় আহিব। এইটো এড্ৰেছত আহি পেলাই লৈ যাব পাৰিব। চ' নিশ্চয় লাগিলে আমাৰ ইয়াত আহিব পাৰে।